guys, hi guys, welcome back to my YouTube channel Sunil Vlogs. Aji moi upasthit asu Gathia para Rafa meeting no tat Rafa meeting ot asu moi to apnalog jekhini paru moi hekhini dekhalo chesta korim aro video to sampurno ke sai thakibo etia ami video to arambho korbo to etia bhitor le homai jau aro jiman paru apnalog dekhabole chesta korim আৰে বিলাক দেখিছে আপোনালোকে কি ধুনিয়া ধুনিয়া খেৰৰে ঘৰ বনাইছে কি ষ্টাইলত বনাইছে ৱাও মানে এই কাৰণে বনাইছে তিনি দিনিয়া হোষ্টেলে তো মিটিংখন তো হাখাৰ মানুহবিলাকে ৰাতি থাকিবৰ কাৰণে এনেকুৱা ভাগ ভাগকে ঘৰ বনাইছিলে মানে ৰুম ৰুম হিচাপত এটা হাখা এটা আৰু আনটো হাখা এটা ৰুমত তেনেকুৱা আৰু নিজৰ নিজৰ হাখাবিলাকত এটা এটা ৰুম দিছে তেনেকুৱা কি ধুনিয়া বনাইছে ন খেৰৰে তো আগলে চাই থাকক আৰু এইটো দেখিছে আপোনালোকে খেৰৰে বিউ জাপি কি ধুনিয়া বনাইছে ৱাও কিমান কষ্টকে বনাইছে হয়নে আপোনালোকে দেখিছে আৰু এইটো যদি কালার দিয়া হলে হয় বহুত ভাল লাগিলে হৈছেকে ন আৰু ঘৰবিলাক চাওকচোন কিমান কষ্টৰে কিমান মেহনত কৰি বনাইছে ৱাও আৰু এইটো দেখিছে আপোনালোকে এইটো কি কব কাঠফুলা নে কাঠফুলা আৰু এইটো কেনেকুৱা কৈ বনাইছে এইবিলাক বস্তা আহে দেই ওপৰত দিয়াবোৰ আৰু এইবিলাক চাওকচোন কেনেকুৱা কেনেকুৱা ষ্টাইলৰ বনাইছে ৱাও এইটো ওপৰতখন বস্তা আৰু ভিতৰত কিবা বাঁহেৰে নিৰ্মিত কৰিছে কিবা খাচা যে বনাই তেনেকুৱা ধৰে আৰু ঘৰখন চাওকচোন কিমান সুন্দৰকৈ বনাইছে বাপৰে বাপ এইখিনি বনাওঁতে বা কিমান দিন লাগিছে এইখিনি ৰাইজেহে জানে আৰু আৰু এতিয়া কৈ আছো প্ৰদৰ্শনী চাবলৈ মানুহ বহুত হৈছে ভিৰ হৈছে ৱাও মানুহ বহুত হৈছে বহুত হৈছে প্ৰথমে কি চাম কি চাম চিত্ৰ প্ৰদৰ্শনী পোনপ্ৰথমে আমি চিত্ৰ প্ৰদৰ্শনী চাওঁ এইবিলাক দেখিছে আপোনালোকে চাই থাকক মই দেখাই আছোঁ
আৰু এটো হৈছে গলক সিমেন্টৰ নেকি ওজন আছে বহুত ওজন মই ঘৰাইছে আছো আৰু এবিলাক হৈছে আমাৰ মানে আগৰ মহান ব্যক্তিসকল কিছুমান এটো কি শরণ চন্দ্ৰ ৰাপা ৰাজেন পাম না পেম এনেকুৱা সকলোৰে নাম দি আছে আৰু এটো হেলি নেচাৰ এতিয়া আমি কিতাপ প্ৰকাশনলৈ আহিছোঁ বহুত ধৰণৰ কিতাপ ওলাইছে গায়ত্ৰী প্ৰকাশন কিতাপ দোকানৰ নাম গায়ত্ৰী প্ৰকাশন বহুত ধৰণৰ কিতাপ ওলাইছে এইবিলাক দেখিছে আপোনালোকে ফুলৰ চানিকি আৰু কিবা কিবি আৰু এতিয়া আহিছোঁ অসম প্ৰাকৃতিক উদ্যোগ এতিয়া ঔষধ পাতি পোৱা যায় তো সকলোখিনি দেখালোঁ আৰু আপোনালোকক ন আৰু এইটো ফুলৰ দোকানলৈ আহিছোঁ এতিয়া চাওঁ কেনেকুৱা কেনেকুৱা ফুল আছে ধনিয়া চাওকচোন মৰম লগা ন ফুলবিলাক কেনে লাগিছে গাইজ কমেণ্ট কৰি জনাব আৰু কি কি আছে দেখাই থাকিম আৰু এইটো হৈছে বাইক কোনে নিৰ্মাণ কৰিছে সেইটো নাজানো এইটো কোনোবা বনাইছে কিন্তু প্ৰদৰ্শনীত ওলাইছে চ' দেখালোঁ আপোনালোকলৈও এইটো চলে নেকি নাজানো আৰু ঠিক আছে আগলৈ চাই থাকক আৰু এতিয়া আহিলোঁ আমি কাপোৰ দোকানলৈ এইবিলাক দেখিছে আপোনালোকে ৰাভা সংস্কৃতিৰ কাপোৰ মজা মজা চলা ওলাইছে মেখেলা চাদৰ ধুনীয়া ধুনীয়া আৰু ন যাক যেনেকৈ পচন্দ হয় তেনেকৈয়ে ল'ব পাৰে মানুহ বহুত হৈছে এইপিনে সকলোৱে কাপোৰটো মেইন ন এইখন কেনেকুৱা লাগিছে এইখন চাৰ্টখন মজা ন তো আগলৈ আৰু চাই থাকোঁ কি কি দেখোঁ এইটো লাইনত কাপোৰেই চাগে বহুত গোটেই কাপোৰ আছে আৰু এইটো হৈছে বোলে পোহা মদ বাহ মদৰ দোকানতো ভিৰ দেখোঁ নহয় পোহা মদ আৰু ইয়াৰ পিছত কি চাম চাই থাকোঁ আৰু এই কাঁচটো দেখিছে কাঠেৰে বনাইছে কি ধুনীয়া শৰাই আছে এইবিলাক নাৰিকলৰ কলহত যে বিয়াত যে তেনেকৈ থয় কি ধুনীয়া ধুনীয়া কাঠেৰে বনাইছে মজা মজা একদম ধুনীয়া আৰু এইবিলাক কিবা কিবি আছে নাজানো মই ইমান ভালকৈ দেখাই আছোঁ আপোনালোকক তথাপিও ঠিক আছে বাহিৰত আহিহে শান্তি তাতে একদম মানে ইমান হেৰি লাগিছে আমনি লাগিছে এতিয়া শান্তি লাগিছে এতিয়া আমি ৰাভা কৃষ্টি চাওঁ হওক অকণমান এইটো হৈছে শ্বহীদ বেদী কি ধুনীয়া বনাইছে চব খেৰৰে আৰু সেইটো ৰাভা কৃষ্টি ভিডিঅ'টো নেক্সট ভিডিঅ'ত চাই ল'ব তো ঠিক আছে মই সেইটো ভিডিঅ'ত সম্পূৰ্ণকৈ দি দিম ঠিক আছে হয় কি ক'ম কি ক'ম এইকেইটা যিখিনি দেখালোঁ সেইখিনি কেনেকুৱা পালে সেইখিনি কমেণ্ট কৰি জনাব আৰু লাইকটো কৰিব আৰু ছাবস্ক্ৰাইবৰ কথাটো মই কোৱাই নাই আপোনালোকে যদি ভিডিঅ'বিলাক মোৰ চাই ভাল পায় তেনেহ'লে ছাবস্ক্ৰাইব কৰোঁ আৰু এইটো দেখিছে আপোনালোকে আসাম বিদ্যুৎ ব্লগ্স এটা চেনেল আছে যদি ভিডিঅ' চাব খোজে আপোনালোকে চাব পাৰে আৰু বহুত মানে সি কভাৰ ভিডিঅ' বনায় নহয় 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 সেইবিলাক চাব পাৰে আপোনালোকে তো থেংক ইউ সকললৈ ভিডিঅ'টো আজি ইমানতে সামৰিছোঁ